নমস্কাৰ, মোৰ লগত আজি এজন এনেকুৱা ব্যক্তি আছে পুৰা মানে চৈধ্যবাৰ মাৰে, আৰু সেই ব্যক্তিজনক আপোনালোকক দেখুৱাম। আৰু ব্যক্তিজনক চোৱাৰ আগত এবাৰ কথা হৈ লওঁ আমি, কেনে হ'ব? ভাল না? কেইবাৰ মাৰিবা? কেইবাৰ চেষ্টা কৰি চাওঁ কিমান পাৰো। থেংক ইউ, আপোনালোকক দেখুৱাই আছোঁ, মাৰিবা। টাউন নিজে মাৰি থাক। এ চাৰি, এ পাঁচ, ছয়, সাত, আঠ, ন, দহ, এই গুটিত সোমাই গ'ল, এঘাৰ, এই বাৰ, আৰু দুবাৰ, তেৰ, আৰু একবাৰ, চৈধ্য, এক্সিলেণ্ট বয়, পোন্ধৰ। কেনেকুৱা লাগিছে ভাই মাৰি? ভাল লাগে, বহুত ভাল লাগে। তুমি এনেই কিমান বাৰ পাৰা? মই ষোল্লবাৰ পাৰোঁ। ষোল্লবাৰ পাৰা, আজি কিয় নোৱাৰিলা? এই পাগল লাগি আছে যে। নাই বন্ধুসকল, তাৰমানে তেওঁ ৰানিং কৰিলে, যে বহুখিনি ৰানিং কৰিলে, জাষ্ট মানে তেওঁ বিয়া খাই সেইখিনি ৰানিং কৰিছে, কৰি আহি মানে ভাগৰ লাগিছে। তাৰ কাৰণে হয়তো তেওঁৰ মানে যিখিনি কৰিব লগা আছিল সেইখিনি নোৱাৰিলে, তথাপিও তেওঁ এক্সিলেণ্ট মাৰিছে। আৰু আপোনালোকক নেক্সট ভিডিঅ'ত তেওঁক দেখুৱাম, আৰু নেক্সট ভিডিঅ'ত আকৌ মই আপোনালোকক দেখুৱাম মই কিমানবাৰ আকৌ মাৰিম। আৰু যদি ভাল লাগিছে এওঁৰ নামত এটা লাইক কৰি দিব, আৰু ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিছোঁ। জয় অসম, জয় হিন্দ।